গ্রহণ করিম ডিটারমিনেশন মেধা প্রজ্ঞা সাহস সততা মানুহৰ জীৱনত যিবিলাক পজিটিভ এট্রিবিউট থাকে সেইবিলাক লৈ মই আরোহণ করিম মানুহৰ মাজত ভাল গুণো আছে বেয়া গুণো আছে ভাল আৰু বেয়াৰ মাজত শৰীৰত প্ৰতিযোগিতা হয় বেয়াটোৰ জোৰ অলপ বেছি কাৰণ আমি বেয়া কথাই পাতি থাকো ই বদমাছ ই ভাল ই বেয়া বেয়াটোৰ শৰীৰত জোৰটো অলপ বেছি থাকে বেয়াৰ ফালে টানি থাকে কিন্তু বেয়াৰ ফালে নাযাওঁ মই ভাল হৈ থাকিম এই স্থিতপ্ৰজ্ঞ ব্যক্তি আমাৰ সমাজত কম হ'ব পাৰে কিন্তু সেই কম মানুহখিনিৰ কাৰণে আজি সমাজখন জীয়াই আছে আৰু তেনেকুৱা এছাম ল'ৰা ছোৱালী আমাক ৰাজ্যখনক আমাক লাগে যাৰ চিন্তাধাৰা পজিটিভ যোনে বেয়া গুণবিলাকক দমন কৰি মোৰ মনৰ মাজত থকা ভাল গুণবিলাকক মই আগুৱাই দিব পাৰোঁ আৰু মই সমাজখনক মোৰ ঘৰখনক মোৰ গাঁওখনক মোৰ স্কুলখনক মোৰ জীৱনক মই পজিটিভলি চাব পাৰোঁ তেনেকুৱা ল'ৰা ছোৱালী আমাৰ ৰাজ্যখনক লাগে আমাক লাগে আমাৰ ভৱিষ্যতৰ কাৰণে লাগে তোমালোকৰ মাজত সেই সপোন আমি দেখা পাওঁ আৰু তাৰ কাৰণে যোৱা তিনিদিন তোমালোকক আমি গুৱাহাটীত আনিছোঁ অকণমান আমি চেষ্টা কৰিছোঁ যে আই আই টিত তোমালোক আছা আই আই টিত কোন থাকে ভাৰতৰ আটাইতকৈ যিবিলাক চোকা ল'ৰা ছোৱালী তেওঁলোক আই আই টিত থাকে কিন্তু আই আই টিত ল'ৰাবিলাক চোকা কিন্তু যদি দেউতাক মাক কোন বুলি সোধোঁ মোৰ দেউতা মাৰ দৰেই একোজন সাধাৰণ ব্যক্তি তাত যদি মই চাওঁ তোমাৰ দেউতাৰ নাম ৰতন টাটা নেকি নহয় তোমাৰ দেউতাৰ নাম মুকেশ আম্বানী নেকি নহয় তোমাৰ দেউতাৰ নাম অমুক নেকি নহয় তাত যিবিলাক ল'ৰা ছোৱালী তোমালোকে দেখিছা সেই ল'ৰা ছোৱালীবিলাকো সাধাৰণ ঘৰৰ পৰা আহি অসাধাৰণ মহাবিদ্যালয়ত পঢ়া একো একোজন ছাত্ৰ ছাত্ৰী আমাৰ যি গাঁও আছে তেওঁলোকৰো নিজৰ জেগাত তেনেকুৱা গাঁও আছে নিম্ন মধ্যবিত্ত সমাজখনৰ পৰাই তেওঁলোক আহিছে কাৰণ ধনী মানুহৰ ল'ৰা ছোৱালী তেওঁলোক চৰকাৰী শিক্ষানুষ্ঠানত নাহে আৰু তেওঁলোক ক'ৰবাত আমেৰিকাত ইংলেণ্ডত য'ত পাৰে যেনেকৈ পাৰে গুচি যাব ইয়াত যিবিলাক আই আই টিত ল'ৰা ছোৱালী পঢ়ি আছে সেই ল'ৰা ছোৱালীবিলাক সাধাৰণ মানুহৰ ঘৰৰ পৰা আৰোহণ কৰি অসাধাৰণ হোৱা কিছুমান দেউতাক মাকৰ সন্তান তিনি বছৰ পিছত সেই হোষ্টেলটোত মই থাকিব পাৰিম নে নাই তাৰ কাৰণে মোক কি লাগিব মোক ডেডিকেশ্যন লাগিব মোক প্ৰচেষ্টা লাগিব আৰু মোৰ অন্তৰত মোৰ শৰীৰত থকা মোৰ মেধা মোৰ প্ৰজ্ঞা এইবিলাকক মই চিনি মই বাহিৰত ওলাই আহিব লাগিব